Hello friends, welcome to another video. I am going to show you how to make a video. Today's recipe video is for a special place. I am going to show you how to make this place. I am going to show you how to make this place. Very special place. I am going to show you how to make this place. This place is our digboi margherita rastat thoka dangoria babar than. যাক আমি ডাঙৰিয়া স্থান বুলিও কওঁ আৰু মই কলেজিয়া দিনত পঢ়ি থকাৰ পৰা এভাগ মন্দিৰ খুব বেছি মান্যতাৰে মই গ্ৰহণ কৰোঁ আৰু মাজে মাজে ইয়ালৈ আহিছিলোঁ সেইবাবে ভাবিছিলোঁ বিয়াৰ পাছতো এবাৰ আহিম বুলি ভাবি থোৱা আছিল বাবে সময় মিলাই আজি আহি গলোঁ আৰু ভাবিলোঁ আপোনালোকৰ হৈতে মন্দিৰভাগ শ্বেয়াৰ কৰোঁ সেইবাবে কিছু কিছু ভিডিঅ' ক্লিপ এনেধৰণে কৰি ৰাখিলোঁ আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'বোৰ চাই কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব সম্পূৰ্ণ দিনটো আমিনো কি কি কৰিলোঁ ক'লৈ গ'লোঁ তাকে জানিবৰ বাবে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু পূজা দি শেষ হোৱাৰ পাছত এয়া আমি দুয়ো মন্দিৰৰ কাষেৰে যোৱা ৰাস্তাটোৰে প্ৰায় 6-7 কিলোমিটাৰ দূৰত থকা নাজিৰাটিং নামৰ ঠাইডোখৰলৈ এনেদৰে প্ৰাকৃতিক সৌন্দৰ্যৰে পৰিপূৰ্ণ গছ-গছনিৰে ভৰা এটা সুন্দৰ ৰাস্তাৰ মাজেৰে পাৰ হৈ আহি আমি পালোহি নাজিৰাটিং তামুলী পৰ্যটনস্থলীলৈ আৰু ইয়াত সোমাই আমি দেখিলোঁ যে আজিৰ দিনটোতে ডিগবৈ সমষ্টিৰ বিধায়ক সুৰেণ ফুকন ডাঙৰীয়াই এই পৰ্যটন কেন্দ্ৰটোৰ লগতে নিৰ্মাণ কৰা নতুন ব্ৰিজখনৰো শুভ উদ্বোধনী অনুষ্ঠান ইয়াতে আয়োজন কৰিছে গতিকে আমিও তাৰ এক দৃশ্যাংশ চাই আহোঁ বুলি দুয়ো আগবাঢ়িলোঁ সকলোবোৰ ইমান ধুনীয়াকৈ আয়োজন কৰিছে যে দেখি সঁচাকৈ মনটো ভাল লাগি গ'ল অপৰিকল্পিতভাৱে আহি এনেধৰণে এটা ছাৰপ্ৰাইজ পাম বুলি ভবা নাছিলোঁ আৰু যেতিয়া এই সকলোবোৰ দেখিলোঁ মনটো ইমান বেছি ভাল লাগিলে যে ব্ৰিজৰ ওপৰত আমি বহু সময় পাৰ কৰিলোঁ ফটো তুলিলোঁ ভিডিঅ' বনালোঁ আৰু অলপ প্ৰগ্ৰামো আমি চাই আহিলোঁ সঁচাই ভাল লাগি গ'ল দিনটো আমি ভবা নাছিলোঁ যে ইয়াত এনেকুৱা ধৰণৰ এটা আয়োজন হৈছে আৰু আমাৰ গুড লাকৰ বাবে আজি আমি এইখিনি উপভোগ কৰিব পালোঁ আৰু ভিডিঅ'টোৰ জৰিয়তে মই সুৰেণ ফুকন ডাঙৰীয়াক ধন্যবাদ জনাব বিচাৰোঁ যে স্থানীয় মানুহখিনিৰ লগতে পৰ্যটকৰ বাবেও ইমান এটা সুব্যৱস্থা কৰি দিয়াৰ বাবে যাতে ইয়াত দেশী বিদেশী সকলো পৰ্যটকে আহি সময় অতিবাহিত কৰিব পাৰে ব্ৰিজৰ পৰা আহি আমি এয়া পালোহি সাংস্কৃতিক অনুষ্ঠান হৈ থকাৰ স্থানলৈ য'ত বিভিন্ন সাংস্কৃতিক কাৰ্যসূচী চলি আছিল আৰু সেয়াও আমি কিছু উপভোগ কৰিলোঁ আৰু কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ অভিঘুৰে তলিতে দুলে ঘুমঘুমা
sun hadi পাছত আমি দুয়ো যি অলপ খোৱা বস্তু লৈ লৈছিলোঁ সেইসমূহ লৈ নৈখনৰ পাৰতে কিছু বহিলোঁ আৰু দুয়ো একেলগে সেই খোৱা বস্তুখিনিৰ লগতে চাহৰ জুতি ল'লোঁ। পূজা, নৃত্য গীত, চাহ আৰু বহু কথাৰ জুতিৰ মাজেৰে মনৰ মানুহজনৰ সৈতে এটা সুন্দৰ সন্ধিয়া পাৰ কৰিলোঁ আৰু মই আপোনালোকৰ মাজৰ পৰা ভিডিঅ'টোত ইমানতে বিদায় লৈছোঁ। আপোনালোক সকলো ভালে থাকক আৰু সুস্থ থাকক।